नमस्कार बंधु সকল, আজি ভিডিওটোলৈ সকলোকে স্বাগতম জনাইছো। আজিৰ বিষয়বস্তু কিহৰ ওপৰত হয়তো আপুনি ধৰিব পাৰিছে, গতিকে পলম নকৰি আহক ভিডিওটো আৰম্ভ কৰো। যদিহে চেনেলত আপুনি প্ৰথমবাৰ আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাব নাপাহৰিব। আমি হয়তো সকলোৱে তলাতল ঘৰৰ বিষয়ে শুনিছো। এই তলাতল ঘৰ হৈছে শিৱসাগৰৰ পৰা প্ৰায় 4 কিলোমিটাৰ দূৰত ৰংপুৰ গাঁৱত অৱস্থিত। ই হৈছে আহোম ৰজাৰ দ্বাৰা নিৰ্মাণ কৰা স্মাৰকসমূহৰ ভিতৰত সৰ্ববৃহৎ। দৰ্শনাৰ্থীসকলক কেৱল তলৰ মহলা, প্ৰথম মহলা আৰু স্মৃতিস্তম্ভৰ দ্বিতীয় আৰু তৃতীয় মহলাৰ কি আছে তাৰ মাজেৰে অনুসন্ধান কৰিবলৈ অনুমতি দিয়া হয়। স্বৰ্গদেউ ৰুদ্ৰ সিংহই 1702-3 চনত গাঁৱৰ পৰা ৰংপুৰলৈ সোণোৱাল ৰাজ্যৰ ৰাজধানী স্থানান্তৰিত কৰে আৰু প্ৰায় 1 শতিকা ধৰি ই তেনেকৈয়ে আছিল। ই শিৱসাগৰৰ পশ্চিম অংশত অৱস্থিত। 1698 চনত স্বৰ্গদেউ ৰুদ্ৰ সিংহই আটাইতকৈ পুৰণি নিৰ্মাণ কাৰ্য আৰম্ভ কৰিছিল। তলাতল ঘৰটো প্ৰথমতে সেনা ঘাটি হিচাপে নিৰ্মাণ কৰা হৈছিল। ইয়াত 2টা গোপন সুৰংগ আছে আৰু মাটিৰ স্তৰৰ তলত 3 মহলা আছে, যাক আন ৰাজ্যৰ সৈতে সংঘৰ্ষৰ সময়ত প্ৰস্থান পথ হিচাপে ব্যৱহাৰ কৰা হৈছিল। স্বৰ্গদেউ ৰাজেশ্বৰ সিংহাই মাটিৰ তলত 3টা মহলা যোগ দিছিল, যি তলাতল ঘৰ গঠন কৰে। এইটো ইটা আৰু এক থলুৱা প্ৰকাৰৰ চিমেণ্ট, যিটো বৰা চাউল আৰু ৰাজহাঁহৰ কণীৰ মিশ্ৰণেৰে সজা হৈছিল। তলাতল ঘৰটোত 2টা গোপন সুৰংগ আছিল, এটা প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ, যিটোৱে তলাতল ঘৰক দিখৌ নদীৰ সৈতে সংযোগ কৰিছিল। আনটো 16 কিলোমিটাৰ দীঘল, যিটোৱে গড়গাঁও পাহাৰলৈ লৈ গৈছিল আৰু শত্ৰুৰ আক্ৰমণৰ ক্ষেত্ৰত পলায়নৰ পথ হিচাপে ব্যৱহাৰ কৰিছিল। গতিকে বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। যদিহে কিবা ভুল ত্ৰুটি ৰৈ গৈছে তেন্তে তাতে মাফ কৰি দিয়ে। ধন্যবাদ।